কোভিডত শিশুৰ আক্ৰান্তৰ হাৰ অত্যন্ত উদ্বেগজনক। ৰাজ্যত কোভিডৰ তৃতীয় ঢৌৰ আশংকা কৰাৰ লগতে এই ঢৌত শিশুসকল মুখ্যত আক্ৰান্ত হোৱাৰ সম্ভাৱনা ব্যক্ত কৰা হৈছে। কিন্তু অসমত দ্বিতীয় ঢৌতে বৃহৎ সংখ্যক শিশু কোভিডত আক্ৰান্ত হোৱাৰ কথা পোহৰলৈ আহিছে। স্বাস্থ্য বিভাগৰ পৰা লাভ কৰা তথ্য অনুসৰি ৰাজ্যৰ ৰেড জিলাৰ অন্তৰ্ভুক্ত কেইবাখনো জিলাত শিশুসকল কোভিডত আক্ৰান্ত হোৱাৰ হাৰে উদ্বেগৰ সৃষ্টি কৰিছে। প্ৰাপ্ত তথ্য অনুসৰি কেৱল ডিব্ৰুগড় জিলাতে এতিয়ালৈ 2328 শিশু কোভিডত আক্ৰান্ত হোৱাৰ তথ্য পোহৰলৈ আহিছে। আনকি জিলাখনত প্ৰায় মাত্ৰ এটা সপ্তাহত প্ৰায় 300 শিশু কোভিডত আক্ৰান্ত হৈছে। আনহাতে যোৰহাট জিলাতো যোৱা এটা সপ্তাহত প্ৰায় 110 শিশু কোভিডত আক্ৰান্ত হৈছে। একেদৰে নগাঁও জিলাতো যোৱা প্ৰায় 2 সপ্তাহত 172 শিশু কোভিডত আক্ৰান্ত হৈছে। ইফালে শোণিতপুৰ জিলাৰ তেজপুৰতো 31 দিব্যাংগ শিশু কোভিডত আক্ৰান্ত হোৱাৰ তথ্য পোৱা গৈছে। উল্লেখ্য যে কোভিডত আক্ৰান্ত হোৱা এই শিশুসকল নৱজাতকৰ পৰা 18 বছৰ বয়সৰ ভিতৰত। এতিয়ালৈকে ৰাজ্যত মুঠ 28,000 শিশু আক্ৰান্ত হোৱাৰ তথ্য পোৱা গৈছে। ইফালে তৃতীয়টো ঢৌত শিশুসকল আক্ৰান্ত হোৱাৰ আশংকা কৰিয়েই ৰাজ্যৰ প্ৰতিখন চিকিৎসা মহাবিদ্যালয়ৰ লগতে প্ৰতিখন জিলা চিকিৎসালয়তো শিশুৰ বাবে ICU নিৰ্মাণ কৰি থকা হৈছে। স্বাস্থ্য বিভাগে ৰাজ্যৰ শিশুসকলক কোভিডৰ সঠিক চিকিৎসা প্ৰদান কৰাত গুৰুত্ব প্ৰদান কৰা বুলি ইতিমধ্যে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই প্ৰকাশ কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ হেল্থ প্লাছ।